সমূহ দৰ্শক শ্ৰোতালৈ পুনতে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত আমি আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ, বিষয়বস্তু হিচাপে বাছি লৈছোঁ কামাখ্যাৰ অম্বুবাচী মেলাক। দৰ্শক শ্ৰোতাসকলৰ জ্ঞাতাৰ্থে পুনৰ এবাৰলৈ মনত পেলাই দিওঁ, যদিও আমি সকলোৱেই জানো বা অধিকাংশই জানো যে সমগ্ৰ বিশ্বৰ হিন্দুসকলৰ বাবে যিমানকেইখন শক্তিপীঠ আছে, যিমানকেইখন শক্তিপীঠক তেওঁলোকে মানে, এইসমূহ শক্তিপীঠৰ ভিতৰত কামাখ্যা অন্যতম শক্তিশালী শক্তিপীঠ। আৰু ইয়াতেই প্ৰতি বছৰে অম্বুবাচী মেলা উদযাপন কৰা হয়। আৰু এই মেলালৈ সমগ্ৰ বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰৰ পৰা বা দেশখনৰ বিভিন্ন অঞ্চলৰ পৰা সহস্ৰাধিক অজস্ৰ ভক্ত আহে দেৱীৰ চৰণত এপাহি পুষ্পাঞ্জলি প্ৰদানৰ কাৰণে। এই অম্বুবাচী মেলা আৰু ইয়াৰ আঁৰত থকা তত্ত্বসমূহৰ বিষয়ে, গূঢ় কথাখিনিৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম আজিৰ আলোচনাৰ জৰিয়তে। এই মুহূৰ্তত আমাৰ সৈতে আমাৰ ষ্টুডিঅ'ত উপস্থিত হৈছে সুদেশনা ভট্টাচাৰ্যী বাইদেউ, আৰু বাইদেউক আমি আমাৰ ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ। বাইদেউ নমস্কাৰ। নমস্কাৰ শ্ৰী মনোজ কুমাৰ ডেকা, মই ইয়াতে অহাৰ সুযোগ পাই নথৈ আনন্দিত হৈছোঁ। আৰু মোৰ যি সীমিত জ্ঞান আছে, সেই সীমিত জ্ঞানেৰে দৰ্শক শ্ৰোতা বন্ধুসকললৈ অলপ কিবা ক'বলৈ ওলাইছোঁ। যদি ভুল ত্ৰুটি হয় মোক যাতে এই দৰ্শক শ্ৰোতা বন্ধুৱে যাতে ক্ষমা কৰে। বাইদেউ, পূৰ্ণতে আমি উল্লেখ কৰিছিলোঁ যে আমাৰ শাক্ত ধৰ্মত বিশ্বাসী হিন্দুসকলৰ বাবে যিমানকেইখন আপোনাৰ শক্তিপীঠ আছে সমগ্ৰ ভাৰতবৰ্ষত, সিঁচৰিত্য হয় একাৱন্নখন শক্তিপীঠ। এই একাৱন্নখন শক্তিপীঠৰ ভিতৰত আমাৰ গুৱাহাটীৰ নিকটৱৰ্তী নীলাচলত কামাখ্যা দেৱীৰ মন্দিৰ আছে, আৰু এই শক্তিপীঠখন অন্যতম শক্তিশালী শক্তিপীঠ বুলি সকলোৱে জানে। আমাৰ মনলৈ অহা প্ৰশ্নটো এনেকুৱা ধৰণৰ, প্ৰতি বছৰে এই সহস্ৰাধিক বা অজস্ৰ ভক্তই আহি দেৱীৰ চৰণত, শ্ৰীচৰণত আপোনাৰ পূজা অৰ্চনা কৰে বিভিন্ন প্ৰাপ্তিৰ কাৰণে। এই কামাখ্যাতে প্ৰতি বছৰে অম্বুবাচী মেলা অনুষ্ঠিত হয়। এই মেলাখনৰ বিষয়ে প্ৰথমতে, অম্বুবাচীনো কি? যদিও আমাৰ অধিকাংশই জানে, যিসকলৰ বাবে এই বিষয়টো চিনাকি নহয়, হয়তো আমাৰ একাংশৰ বাবে নহ'বও পাৰে, আমি খুব চমুকৈ পুনতে অম্বুবাচীৰ বিষয়ে আলোচনা কৰিম। বাইদেউৰ মুখেৰে অম্বুবাচীৰ বিষয়ে জানিম। আচ্ছা, প্ৰথম কথা হ'ল, অম্বুবাচী শব্দটো এটা সংস্কৃত শব্দ। অম্বু শব্দটোৰ অৰ্থ হ'ল পানী, আৰু অম্বু বাচয়তি তদ বৰ্ষণং সূচয়তি, মানে যিটোৱে পানীৰ বিষয়ে সূচনা দিয়ে সেইটোকে অম্বুবাচী বুলি কোৱা হৈছে। এইটো হ'ল আমাৰ ব্যুৎপত্তিগত অৰ্থ অম্বুবাচী শব্দটোৰ। কিন্তু আচলতে ভাৰতীয় জ্যোতিৰ্বিদ্যা অনুসৰি অম্বুবাচী শব্দটোৰ এটা বিশেষ তাৎপৰ্য আছে। কেনেকুৱা? যে আমি জানো ভাৰতীয় জ্যোতিৰ্বিদ্যা অনুসৰি আমাৰ সূৰ্যই প্ৰত্যেক মাহত নটা পাদ, নক্ষত্ৰৰ নটা পাদ ভ্ৰমণ কৰে প্ৰত্যেক মাহত। নটা পাদত কি হয়, সাধাৰণতে দুটা নক্ষত্ৰ সম্পূৰ্ণ হয়, চাৰি চাৰি আঠটা পাদ আৰু তৃতীয় নক্ষত্ৰৰ এটা পাদ, এনেদৰে গমন কৰি থাকে। বহাগ মাহত দুটা নক্ষত্ৰ এটা পাদ, এনেকৈ জেঠ মাহত গৈ যেতিয়া আহাৰ মাহত আদ্ৰা বুলি এটা নক্ষত্ৰ আছে, এই আদ্ৰা নক্ষত্ৰৰ প্ৰথম পাদত যেতিয়া সূৰ্য থাকে সেই সময়খিনিক, সেই সময়খিনিক ধৰা হৈছে তিনি দিন আৰু বিশ দণ্ড। মই বিশ দণ্ড বুলি কি বুজাই মই আহি আছোঁ, তিনিদিন বিশ দণ্ড, এই সময়খিনি আচলতে সূৰ্যই আদ্ৰা নক্ষত্ৰৰ প্ৰথম পাদত অৱস্থান কৰে। এই সময়খিনিকে, এই সময়ছোৱাকে আচলতে অম্বুবাচী বুলি গ্ৰহণ কৰা হয়। বিভিন্ন শাস্ত্ৰত কোৱা হৈছে এই সময়ত আচলতে বসুন্ধৰা, পৃথিৱী ঋতুমতি হয় বুলি কোৱা হয়। মই পিছলৈ আহি আছোঁ, এই সময়খিনিক অম্বুবাচী বুলি কোৱা হৈছে। এতিয়া বিশ দণ্ডনো কি? দণ্ড শব্দটোৰ ব্যৱহাৰ আমি এতিয়া নকৰোঁ, গতিকে দণ্ডটো আমাৰ জানিব লাগিব। এক দণ্ড বুলি ক'লে ষাঠি পলক বুজায়, আৰু এক পল হ'ল চৌব্বিছ ছেকেণ্ড,
গতিকে সেই হিচাপ করিলে বিশ দণ্ডৰ সময়খিনি হব 8 ঘণ্টা। আর এফালে আমি 3 দিন পাইছো, 3 দিনত 24 24 24 করে আমি 72 ঘণ্টা পালো। গতি 72 ঘণ্টার লগত 8 ঘণ্টা যোগ করিলে 80, 80ৰ পৰা 84 ঘণ্টা স্থিতি হয় আমার অম্বুবাচী। এই মেলা বুলি নক, অম্বুবাচী উৎসবৰ মেলাটো তো বহিরাঙ্গন মানে বাহিরর উৎসব, কিন্তু আসলতে ধর্মীয় উৎসব খিনি হব এই 80ৰ পৰা 84 ঘণ্টা এইখিনিত, মানে আহাৰ মাহৰ 6ষ্ঠ দিবস 6 নম্বৰ দিন বা 7 নম্বৰ দিনৰ পৰা 10ম বা 11ম লৈকে এই অম্বুবাচী প্ৰত্যেক বছৰতে অম্বুবাচী পালন কৰা হয়, সেইটো সময়তে অম্বুবাচী হয়। এইটো হ'ল অম্বুবাচী শব্দটোৰ মানে যিটোক আমি ব্যুৎপত্তিগত অৰ্থ বুলি কওঁ। আৰু ধৰ্মীয় মতে মানে জ্যোতিৰ্বিদ্যাৰ গণনা অনুসৰি ঠিক এই সময়তে প্ৰত্যেক বছৰত, আমি যদি ইংৰাজী মাহ লওঁ তেতিয়াহ'লে এই জুন মাহৰ 21-22 মানত এইটো পৰে। তো যিহেতু এইটো আহাৰ মাহৰ 6ষ্ঠ দিবস বা 7ম দিবসত পৰে, সেইকাৰণে এইটো মানে লোকেল লেংগুৱেজত আঞ্চলিক ভাষাত কিছুমানে এইটো হাতি ব্ৰত বুলিও কয় বা হাতা ব্ৰত বুলিও কয়, ঘৰুৱা ভাষাত এনেকুৱা এই ব্ৰত বুলিও কোৱা হয়। আৰু সেই ব্ৰতটো মানুহে, অসমৰ মানুহে ঘৰে ঘৰে এইটো মানে বিশেষকৈ হিন্দু সম্প্ৰদায়ৰ মানুহে ঘৰে ঘৰে পালন কৰে। কিন্তু আজিকালি আমি দেখিছোঁ কিছুমানে কিছুমান বেলেগ ধৰ্মৰ মানুহেও কিন্তু এই অম্বুবাচীৰ যিটো ব্ৰত, সেই ব্ৰতৰ আংগিকখিনি কিছুমানে কিন্তু পালন কৰিব আৰম্ভ কৰিছে বিভিন্ন মনস্কামনা পূৰণৰ বাবে। গতি আমি জ্যোতির্বিদ্যার ফালৰ পৰা বা সময়ৰ ফালৰ পৰা অম্বুবাচী বুলি কলে আমি এই কথাখিনিক বুজি পাওঁ। কিন্তু আমি যদি অম্বুবাচী শব্দটোক প্ৰতীকী ৰূপত দেখো, আচলতে অম্বুবাচী কি বুজায়? অম্বুবাচী মানেই হ'ল বাৰিষাৰ আগমন। যে আমি যদি লক্ষ্য কৰোঁ আদ্ৰা নক্ষত্ৰ, সূৰ্যই যেতিয়া আদ্ৰা নক্ষত্ৰৰ প্ৰথম পাদত সোমায় আৰু সেই প্ৰথম পাদত স্থিতিকাল সূৰ্যৰ যিটো, সেইটোৱেই অম্বুবাচী হয়। আদ্ৰা, আদ্ৰা নক্ষত্ৰটোৰ ভিতৰতে এটা পানীৰ কথা থাকে, আদ্ৰতা বুজায়। গতিকে যি মুহূৰ্তত পৃথিৱী পৃষ্ঠ আদ্ৰ হয় অৰ্থাৎ ভিজি যায়, কেনেকৈ ভিজিব, বৰ্ষিক্ত হয় বৰষুণৰ পানীৰে, সেই সময়তে অম্বুবাচী আৰম্ভ হয়। এইখিনি কথা মানে শাস্ত্ৰীয় যিটো নিয়ম নীতি সেই ফালৰ পৰা আলোচনা কৰি আমি এইখিনি কথাত উপনীত হ'ব পাৰোঁ, এই সিদ্ধান্তত আহিব পাৰোঁ যে পৃথিৱী বৰষুণৰ পানীৰে সিক্ত হোৱাৰ যিটো ঘটনা, সেইটোৰে প্ৰতীকী ধৰ্মীয় অনুষ্ঠান হ'ল অম্বুবাচী। হয়, ইমান সুন্দৰকৈ কথাখিনি আপুনি বৰ্ণনা কৰিছে আৰু মোৰ বিশ্বাস যে এই কথাখিনি শুনাৰ পাছত আমাৰ সমূহ দৰ্শক শ্ৰোতা উপকৃত হ'ব। সেইকাৰণে বাইদেউক মই ধন্যবাদ জনাইছোঁ। ধন্যবাদ। এতিয়া আন এষাৰ কথা, সেয়া হৈছে যে আপুনি প্ৰথমতে এই অম্বুবাচীৰ আঁৰত থকা ঘটনা পৰিঘটনাৰ ব্যাখ্যা আগবঢ়ালে, জ্যোতিৰ্বিজ্ঞানৰ দিশৰ পৰাও কিছু কথা আঁচোৰ মাৰি থোৱা হ'ল, আৰু আপুনি এষাৰ কথা ক'লে যে প্ৰতীকী অৰ্থত, ধাৰ্মিক প্ৰতীকী অৰ্থত অম্বুবাচী। বাইদেউ, কথাবোৰ এনেকুৱা ধৰণৰ যে বিষ্ণুপ্ৰসাদ ৰাভাক আমি কলাগুৰু বুলি, বিষ্ণুপ্ৰসাদ ৰাভা আৰু বাণীকান্ত কাকতীয়া বোধগুৰু প্ৰথম দুগৰাকী ব্যক্তি যিয়ে এই অম্বুবাচীক আধুনিক ধৰণে, কেৱল অম্বুবাচী নহয় কামাখ্যা পীঠৰ, পীঠৰ বিষয়ে আনুষংগিক কথাখিনি আধুনিক ভাষাত আধুনিক দৃষ্টিভংগীৰে পাঠকসকলৰ আগত প্ৰকাশ কৰিছে। হয়, গতিকে তেওঁলোককো আমি এইখিনি সময়তে স্মৰণ, নিশ্চয় নিশ্চয় আমি তেওঁলোকক ধন্যবাদ দিব লাগিব। আৰু আমি যদি শাস্ত্ৰৰ ফালৰ পৰা চাওঁ তেতিয়াহ'লে আমি যি দুখন গ্ৰন্থত কামাখ্যা পীঠৰ বিষয়ে মানে বিশদ বৰ্ণনা পাওঁ, সেই দুখন হ'ল কালিকা পুৰাণ আৰু যোগিনী তন্ত্ৰ। তো কালিকা পুৰাণ আগৰ আৰু যোগিনী তন্ত্ৰ অলপ পিছৰ গ্ৰন্থ। এই দুখন গ্ৰন্থতে আচলতে কামাখ্যা পীঠৰ কথা, যোনি পীঠৰ কথা, শক্তি পীঠৰ কথা একদম বিশদভাৱে বৰ্ণনা কৰা হৈছে। কিন্তু এইবোৰত কিন্তু অম্বুবাচী মেলাৰ বিষয়ে কিন্তু ইমান আলোচনা নাই। গতিকে অম্বুবাচী, বৰঞ্চ আমি বেলেগ পুৰাণ কিছুমানত আমি অম্বুবাচীৰ কথা পাইছোঁ বা বেলেগ কিছুমান গ্ৰন্থত, আমি দক্ষিণ ভাৰতৰ কিছুমান গ্ৰন্থতো আমি অম্বুবাচীৰ বিষয়ে আমি হেৰি পাওঁ, আমি কথা প্ৰসংগ পাওঁ।
তো সেই সকলোখিনি অধ্যয়ন কৰি বাণীকান্ত কাকতিদেৱে তেওঁৰ মাদাৰ গডেজ অফ কামাখ্যা আৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱে তেওঁৰ এই আলোচনাখিনি মানে একদম আধুনিক দৃষ্টিভংগীৰে ঐতিহাসিক পটভূমিকাত লৈ গৈ সেই আলোচনা দাঙি ধৰিছে আৰু তাৰ পিছতেই কিন্তু অম্বুবাচীৰ বিষয়ে আমাৰ যিটো যিটো একাডেমিক ডিছকাশ্যন আমি যিটো কি বুলি ক'ম আমাৰ শিক্ষাক শৈক্ষিক দিশৰ পৰা যিটো আলোচনা তাৰ পিছতেই কিন্তু এইটোৰ আৰম্ভণিটো ঘটিল ইমান বেছিকৈ আগতে শাস্ত্ৰীয় আলোচনা কিছুমান হৈছিল কিন্তু সেইটোৰ মানে ঐতিহাসিক পটভূমিকা কি কেনেকৈ আহিল তাৰপিছত মই পিছলৈ আহিম ইয়াতে কিছুমান তেওঁলোকে কৈছে অনাৰ্য কিছুমান পৰম্পৰা আহিল সেই সকলোখিনি মিলাই যিটো মানে সাৰ্বিক আলোচনা আমি কিন্তু এই দুগৰাকী মহান ব্যক্তিৰ গ্ৰন্থতে আমি আচলতে পাওঁ গতিকে আজিৰ দিনত তেওঁলোকক আমি স্মৰণ কৰিবই লাগিব অনুষ্ঠানটোৰ মহত্বৰ বিষয়ে আলোচনা কৰিব যাওঁতে তেওঁলোকৰ নামো সাঙুৰ খাই থাকে নিশ্চয় বাইদেউ আপুনি আকৌ এষাৰ কথা প্ৰায় আপোনাৰ আৰম্ভ কৰিছে মই খুচৰি দিব খুজিছোঁ সেয়া হ'ল যে অনাৰ্য শব্দ ব্যৱহাৰ কৰিছিল বিষ্ণু ৰাভাদেৱেও আপোনাৰ তেনেকুৱা ধৰণে আলোচনা কৰিছিলে আৰু তেওঁলোকৰ মতে ই বড়ো কামাখ্যাৰ পৰা অহা এইটো খুব গুৰুত্বপূৰ্ণ কথা গুৰুত্বপূৰ্ণ প্ৰসংগ আৰু কিছু ক্ষেত্ৰত এই প্ৰসংগত মতবিৰোধো দেখা পোৱা যায় আৰু সেইকাৰণে যিহেতু এইটোত মতবিৰোধ পোৱা যায় সেইকাৰণে এইটোৰ ওপৰত ইমান বেছি আলোচনা হৈ থাকে আৰু আজিলৈকে কোনেও কিন্তু একদম মানে খাটাং এটা সিদ্ধান্তত উপনীত হ'ব পৰা নাই আমাৰ অনুমান ভিত্তিক বহুত কথা যিহেতু এইটো পুৰণি কালৰ কথা গতিকে আমি ইতিহাসৰ সিমানখিনি সমল যিহেতু নাপাওঁ আমাৰ সিদ্ধান্তটো কিছুমান অনুমানৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠিছে এইখিনিতে আমি এটা কথা ক'ব লাগিব মই আগতেই ক'লোঁ যে অম্বুবাচীত পৃথিৱী আমাৰ বহুমতী দেৱী ধৰিত্ৰীয়ে ৰজস্বলা হয় বুলি কোৱা হয় এতিয়া কথা হ'ল ৰজস্বলা বা ঋতুমতী হোৱাৰ ঘটনাটো নাৰী এগৰাকীৰ জীৱনত অতি স্বাভাৱিক এটা ঘটনা সূৰ্য উদয় হোৱা সূৰ্য অস্ত যোৱাৰ নিচিনা এটা প্ৰাকৃতিক স্বাভাৱিক এটা ঘটনা এতিয়া এই স্বাভাৱিক ঘটনাটো এটা সময়ত মানুহৰ মনত খুব উত্তেজনা বা উদ্বেগ আনিছিল বা এটা সময়ত যেতিয়া মানুহৰ কোনো বৈজ্ঞানিক মানে সঁজুলি পাতি নাছিল বা যেতিয়া মানুহৰ দৃষ্টিভংগী বিজ্ঞানৰ দৃষ্টিৰে যোৱা নাছিল দৃষ্টিপথেৰে যোৱা নাছিল তেতিয়া মানুহৰ ওচৰত এই সৃষ্টি কাৰ্যটো এটা আচৰিত প্ৰাকৃতিক ঘটনা হিচাপে মানুহে গ্ৰহণ কৰিছিল আৰু যাৰ কাৰণে আমি যদি পৃথিৱীৰ বিভিন্ন সভ্যতাৰ বিষয়ে আলোচনা কৰোঁ আমি দেখা পাম যে প্ৰত্যেকটো সভ্যতাতে এই সৃষ্টি কাৰ্য লৈ এটা বিভিন্ন ধৰণৰ বিশ্বাস বা ধৰ্মীয় পৰম্পৰা হয় আচাৰ অনুষ্ঠান সংস্কৃতি বিভিন্ন ধৰণৰ ধাৰণা এইবিলাক এই সৃষ্টি প্ৰক্ৰিয়াৰ লগত মানে যুকুত কৰা হৈছে বিভিন্ন সভ্যতাত গতিকে যি বৈদিক সভ্যতা আমি যাক এৰিয়ান কালচাৰ বা এৰিয়ান চিভিলাইজেশ্যন বুলি কওঁ সৰস্বতী নদীৰ তীৰত গঢ়ি উঠা যি বৈদিক সভ্যতা সেই বৈদিক সভ্যতাটো আমি দেখা পাওঁ যে সৃষ্টি কাৰ্যৰ বিষয়ে বিভিন্ন ধৰণৰ কথা কোৱা হৈছে কিন্তু এটা কথা সঁচা যে আমি যদি এই লিংগ পূজা বা যোনি পূজা যোনি পীঠৰ পূজাৰ বিষয়ে যদি আমি আলোচনা কৰোঁ আমি তেতিয়াহ'লে দেখা পাম বৈদিক যুগত ইমান স্পষ্টকৈ এইবিলাক কথা কোৱা হোৱা নাছিল কিন্তু পিছত পৌৰাণিক যুগত শিৱ পুৰাণ বা স্কন্ধ পুৰাণ বা আমি কালিকা পুৰাণ বা যোগিনী তন্ত্ৰ এইবিলাক পৰৱৰ্তী যুগৰ যিবিলাক শাস্ত্ৰ ৰচনা হ'ল সেইবিলাকৰ ভিতৰত কিন্তু আমি এই লিংগ পূজাৰ অধিষ্ঠান বা যোনি পূজাৰ যোনি পীঠৰ অৱস্থান এইবিলাক আমি বেছিকৈ দেখা পালোঁ এতিয়া বিষ্ণুপ্ৰসাদ ৰাভা মহোদয় বা বাণীকান্ত কাকতি মহোদয় তেওঁলোকে খুব ধুনীয়াকৈ অধ্যয়ন কৰি কিছু কথা দেখুৱাইছে তেওঁলোকে কৈছে বাণীকান্ত কাকতিদেৱৰ মাদাৰ গডেজ অফ কামাখ্যা তাতে তেওঁ স্পষ্টকৈ লিখিছে যে আমাৰ যিটো খাচী সম্প্ৰদায় যাক মানে অষ্ট্ৰিক সম্প্ৰদায়ৰ মানে অষ্ট্ৰিক সম্প্ৰদায়ৰ মানুহ বুলি কোৱা হয় বা গাৰো সম্প্ৰদায় মংগলয়ড মংগোলীয় সম্প্ৰদায়ৰ মানুহ বুলি কোৱা হয় তেওঁলোকৰ মাজত এই যিটো
শ্মশানৰ পূজা, দৈত্যৰ পূজা বা কাম মানে যোনিৰ পূজা, সৃষ্টিৰ বিষয়ে কৰা যোনিৰ পূজা, এনেকুৱা ধৰণৰ যিবোৰ ধাৰণা খুব বেছিকৈ আছিল। গতিকে এই যিটো কামাখ্যা শব্দত যিটো কাম শব্দটো আছে, সেই কাম শব্দটোৰ লগত এই গাৰো বা খাচীয়া বিভিন্ন শব্দৰ আমি এটা সাযুজ্য সাদৃশ্য আমি দেখা পাওঁ। মানিকান্ত কাকতি মহোদয়ে দেখুৱাইছে, ফলস্বৰূপে এইবিলাক কথাৰ পৰা বা কিছুমান জাপানীজ শব্দৰো ইয়াতে তাৰমানে সাযুজ্য আছে। তো তেনেকুৱা সাযুজ্য বা সাদৃশ্যৰ ফালৰ পৰা যদিও খাটাংকে কোৱা নাযায়, কিন্তু এটা অনুমান কৰা যায় যে কিছু অনাৰ্য প্ৰথা ইয়াৰ ভিতৰত মানে একীভূত হৈছে, মানে মিলিত হৈছে, অনাৰ্য প্ৰথা ইয়াত আহিছে। এতিয়া কথা হ'ল, আমি এটা কথাটো স্বীকাৰ কৰি ল'বই লাগিব, যি প্ৰথাটো ইমান আগৰ পৰা আহিছে, অৰ্থাৎ কেতিয়াৰ পৰা অম্বুবাচী আৰম্ভ হ'ল এইটো কিন্তু আমি খাটাংকৈ ক'ব নোৱাৰোঁ। কিন্তু সাধাৰণতে হিষ্টৰিয়ানসকলে, ইতিহাসবিদসকলে কৈছে যে যেতিয়া কোচ ৰজা নৰনাৰায়ণে যেতিয়া 16শ শতাব্দীত 1565 চনত বুলি দিয়া আছে, সেই সময়ত যেতিয়া নতুনকৈ আকৌ ভাঙি যোৱা কামাখ্যা মন্দিৰ যেতিয়া নিৰ্মাণ কৰিলে, সেই সময়ত তেওঁলোকে এই প্ৰথাটোক মানে জগতৰ ওচৰত আনি দিলে। তাৰ আগতে মানে অলপমান সীমিত এটা পৰিগণ্ডিত, এটা সীমাৰ ভিতৰতে আছিল। যেনেকৈ কোৱা হৈছে যে নেপাল আদি ঠাইৰ পৰা শাক্ত সম্প্ৰদায়সকলে আহিছিল, আহি নীলাচলৰ পাদদেশত বহি এই অম্বুবাচীৰ সময়ত প্ৰাৰ্থনা কৰিছিল বা পূজা কৰিছিল, যোনিপীঠৰ আৰাধনা কৰিছিল। কিন্তু যেতিয়া এই নতুনকৈ নিৰ্মাণ হ'ল আকৌ 16শ শতাব্দীত, তেতিয়া এই কোচ ৰজাই এই যিখিনি ধৰ্মীয় পৰম্পৰা, সেই পৰম্পৰাক মানে কোৱা হৈছে যে সেই পৰম্পৰাৰ লগত এটা বৈদিক পৰম্পৰাৰ সংমিশ্ৰণ আনি পেলাই সেইটো আজিৰ দিনত যিটো অম্বুবাচী মেলা বা অম্বুবাচী অনুষ্ঠান বুলি কোৱা হয়, সেই পৰ্যায়ত লৈ অনা হ'ল তাৰ পিছৰ যুগৰ পৰা। এইটো এটা কথা আছে তাতে। কিন্তু মোৰ এটা ব্যক্তিগত অনুভৱ আছে, অনুভৱটো মই এই চেগতে ইয়াতে ক'ব বিচাৰিছোঁ, ভুলো হ'ব পাৰে, কিন্তু মানে মই ভাবোঁ যে আমি বৈদিক যুগত আমাৰ এটা খুব মানে কাৰ্যকৰী পৰম্পৰা আমি মানিছিলোঁ, আমাৰ পূৰ্বপুৰুষসকলে মানিছিল, সেইটো হ'ল তদ অধিষ্ঠাত্ৰী দেৱতা, এটা নিয়ম। নিয়মটো কেনেকুৱা, যে আমি যদি দেখা পাওঁ বেদৰ যুগত এটা যদি প্ৰস্তৰখণ্ড, শিলা, এটা শিলগুটি, সেই শিলগুটিক যদি আমি অৰ্চনা কৰিছোঁ, আচলতে আমি শিলগুটিৰ বহিৰাকৃতিক অৰ্চনা কৰা নাছিলোঁ, আমি তদ অধিষ্ঠাত্ৰী দেৱতা, সেই শিলগুটিৰ ভিতৰত যি দেৱতাৰ অধিষ্ঠান আছে আমি সেই দেৱতাক পূজা কৰিছিলোঁ। গতিকে ঔষধি গছৰ পূজা অৰ্চনা হৈছিল বৈদিক যুগত, বিভিন্ন মন্ত্ৰ আছে, কোৱাই হৈছে ঔষধি ত্ৰায়স্যৈনম, মানে ৰোগীৰ বেমাৰ যাতে মানে কমি যায়, যাতে বেমাৰ গুচি যায়, ৰোগ নিবাৰণ হয়, সেইকাৰণে ঔষধিক প্ৰাৰ্থনা জনোৱা হৈছিল। আচলতে ঔষধিক প্ৰাৰ্থনা জনোৱা হৈছিল মানে ঔষধিৰ ভিতৰত থকা যি দৈৱী শক্তি, সেই শক্তিক প্ৰাৰ্থনা কৰা হৈছিল যে সেই শক্তি যাতে আহি পেলাই সেই ৰোগীৰ ৰোগ নিৰাময় কৰে। গতিকে এই যিটো ধাৰণা, তদ অধিষ্ঠাত্ৰী দেৱতাৰ ধাৰণা, মই ভাবোঁ ঠিক সেই ধাৰণাটোৰে এটা পৰম্পৰা হিচাপে এই যোনিপীঠৰ পূজাৰ ক্ষেত্ৰত এইটো আৰম্ভ কৰা হৈছে। আচলতে যোনিপীঠ হ'ল সৃষ্টিৰ প্ৰকাশস্থল, গতিকে সৃষ্টিৰ প্ৰথম প্ৰকাশস্থল সেইটো। আজিকালি আমি বৈজ্ঞানিক যুগত আমি বহুত কথা জানিব পাৰিছোঁ, কিন্তু যি সময়ত বিজ্ঞান নাছিল, বিজ্ঞানে ঢুকি পোৱা নাছিল বিষয়বস্তুবোৰ, তেতিয়া মানুহৰ মনত সেই যোনিপীঠে আছিল মানুহৰ সৃষ্টিৰ প্ৰথম প্ৰকাশস্থল। গতিকে সেই সৃষ্টিৰ প্ৰথম প্ৰকাশস্থলত দেৱী জ্ঞানে পূজা কৰাৰ ভিতৰত কোনো ধৰণৰ অবৈদিক বা অনাৰ্য কথা অহাটো মই মানে ব্যক্তিগতভাৱে মই নাভাবোঁ। মিশ্ৰণ হৈছে ঠিকে, বহুত কথা মিশ্ৰণ হৈছে, কাৰণ ইমান দিন ধৰি পৰম্পৰাটো আহি আছে, মিশ্ৰণ হ'বই, কাৰণ ধৰ্মীয় পৰম্পৰাক আমি এটা মানে ষ্টেটিক আইডেণ্টিটি বুলি আমি ক'ব নোৱাৰোঁ, একে ঠাইতে নাথাকে, বিভিন্ন সংমিশ্ৰণ হয়, সেইটো সংমিশ্ৰণ, বহুত কথা সংমিশ্ৰিত হৈছে, কিন্তু একেবাৰতে আমি এইটোক অনাৰ্য বুলি আমি কৈ দিয়াৰ আগতে কিন্তু আমি এইখিনি কথা ভাবিব লাগিব বুলি মই ভাবোঁ, যে এই তদ
অধিষ্ঠাত্রী দেবতার যেটো কনসেপ্ট, যেটো ধারণা, সেই ধারণার বশবর্তী হয়ে আসলতে যোনিপীঠর পূজার আরম্ভ হয়েছিল। আর ইতিমধ্যে আহিব নিশ্চয় আপনার প্রশ্নর মাজে দিয়ে আহিব বিভিন্ন পৌরাণিক কাহিনী আছে কামাখ্যা সম্বন্ধে, মই পিছলৈ আহি আছো। তো এইখিনিয়ে মই কলো যে যদিও কোৱা হৈছে যে বিভিন্ন অনার্য অনার্য পরম্পরা ইয়াত আছে, কিন্তু আসলতে যেটো অম্বুবাচীর যেটো ধর্মীয় যেটো পরম্পরা, প্রকৃত যেটো পরম্পরা, যোনিপীঠর পূজা অর্চনা, সেই যোনিপীঠর পূজা অর্চনা মানে এই সময়ত ধরিত্রীয়ে বারিষা ঋতুর আগমনত বরষুণত সিক্ত হয়, গতিকে সৃষ্টির কারণে সাজু হয়। ঠিক যেনেকে যোনিপীঠ সৃষ্টির কারণে ঋতুমতি হওয়ার পিছত সৃষ্টির কারণে সাজু হয়, ঠিক সেইদরে সেই যেটো ধারণা, সেই ধারণারে একটা প্রকাশ ভঙ্গি হল এই অম্বুবাচী। গতিকে সেই অম্বুবাচীত কেবলমাত্র যে অনার্য ধারণাই আছে সেইটো মানে কোৱাটো সম্পূর্ণভাবে মই মানে সেটুক মানি লব খোঁজা নাই। এতিয়া মতবিরোধ থাকিব পারে বা মোৰ অভিমতক কোনোবাই এটু রিফিউট করবও পারে, করিব পারার হেৰি সমল থাকিলে নিশ্চয় করিব, কিন্তু মই ভাবু সেই বৈদিক যুগৰ পৰম্পৰাটো তেনেকে আহিছে, লগতে কিছুমান অনার্য কথা বা কিছুমান যেটো এবরিজিনাল আদিবাসী সকলৰ ইয়াতে থকা পুৰণা আদিবাসী সকলৰ পৰম্পৰা বা ইয়াত থকা জনজাতীয় পৰম্পৰা সব মিশ্রিত হৈ আজিৰ দিনৰ অম্বুবাচীর যেটো অনুষ্ঠান সেটুক আমি এইদরে দেখিবলৈ পাইছো বলে মই ভাবো। বাইদেউ যিখিনি কথা কলে এই কথাখিনি আমার সুধী সমাজে শুনিছে, আর শুনার পাছত তেওঁলোকে বোধ করো এটা চিন্তার নতুন পথ দেখিবলৈ পাব ইয়াতে। আর সঁচাকৈ আপুনি কোৱাৰ দৰে যে বিতর্ক হব পাৰে, আর বিতর্ক বা তর্ক হওয়া উচিত নিশ্চয়, তেতিয়া বহুত কথা হয় আর বহুত নতুন কথা তেতিয়া সম্ভাবনা থাকে। গতিকে আমি ভাবো যে অধ্যয়ন হোক আর যুক্তিবোৰ দাঙি ধৰক প্ৰত্যেকেই নিজৰ নিশ্চয় এই মুহূৰ্তত বাইদেউ আপোনাৰ যুক্তিখিনি দাঙি ধৰিলে হয়। আৰু আন এটা কথা হল যে আপুনি কৈছে যে বিভিন্ন জাতি জনগোষ্ঠী বিশেষকৈ আমাৰ অসমখনি আপোনার বিভিন্ন জাতি জনগোষ্ঠীর বাসস্থল, গতিকে কৰবাত এটা জাতি বা জনগোষ্ঠীর কিছু পরিমাণের চিন্তা আহি প্রভাবিত করা বা সংমিশ্রিত হওয়া তো ডাঙর কথা নয়, যিহার কথা আপনি খুব সুন্দরকৈ স্বীকার করেছে যে হব পারে হয়েছে। ইমান এটা দীঘলীয়া পরম্পরা, তাত আমার বিভিন্ন সম্প্রদায়ের বিভিন্ন কাস্টম, যেটো বিভিন্ন সংস্কৃতি, বিভিন্ন পরম্পরা তাতে থাকিবই, সেটু থাকিব মিশ্রিত রূপ, কিন্তু একদম এটু সম্পূর্ণভাবে অনার্য সেই কথাটুত মানে মোর অলপমান আপত্তি আছে। কারণ এটা বৈদিক পরম্পরা যেহেতু তেনেকে চলি আহিছে, আমি বৈদিক পরম্পরার লগত কিছুমান মিশ্রিত রূপ আমি ইয়াতে পাইছো সেটু আমি কব পারো। হব পারে আঞ্চলিক প্রভাব পড়িব পারে নিশ্চয় নিশ্চয়। আর মই ভাবো যে আপনি নহয় আর একাংশ হয়তো পণ্ডিত ব্যক্তি উলাব যে আপনাকে সমর্থন করবে। না নিশ্চয় নিশ্চয়, কৰবাত আমি এই বিষয়ত আলোচনার আরো কিছু অবকাশ আছে, আছে কিয়নো আমার এই উত্তর পূর্বাঞ্চলতে কেবাখনো মাতৃতান্ত্রিক সমাজ আছে, আর এই সমাজ কেখনে মাতৃক তেওঁলোকে খুবই উচ্চ স্থান দিয়ে বা পূজা পূজা করে। আন এখার কথা মনলে আহিছে, সেয়া হল আপনার সৃষ্টির যে আপনার ধারণ হয় যোনিপীঠ আপনার, আমার কোয়া হয় শাস্ত্রটো উল্লেখ আছে যে কোনো এটা প্রাণী মানব জীবন পোৱাৰ আগে আগে 84 লাখ বা তেনেকুৱা ধৰণৰ যোনি পাৰ হ'ব লাগে, আর সৃষ্টির দুয়ার সেয়া। আর বাইদেউ কিছু সময় পূর্বে উল্লেখ করার দরে যে এই সৃষ্টির ধারণাটো এটা সময়ত সাংঘাতিক বিষয় আছিল, তাক বিভিন্ন ধরনের আপনার তেওঁলোকে বিশ্লেষণ কৰিছিলে, তেওঁলোকে বিভিন্ন ধরনের আপনার মানে সাবলৈ যত্ন কৰিছিল, আৰু যিহেতু তেওঁলোকৰ মানে সেই আগৰ দিনত যিহেতু বিজ্ঞান নাছিল, সেইকাৰণে সবতে মানে আচৰিত হোৱা হ'বলগীয়া কথাখিনি তেওঁলোকে ভাবি লৈছিল, য'ত তেওঁলোকে আচৰিত হৈছিল সেইটোতে তেওঁলোকে এটা ঐশ্বৰিক প্ৰভাৱ আছে বুলি তেওঁলোকে স্বীকাৰ কৰি লৈছিল। গতিকে সেইবোৰে আহি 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 আজিৰ তাৰিখত আমাৰ সেই অম্বুবাচীৰ যিটো মেলাৰ ৰূপ পাইছে হয়। বাইদেউ আকৌ আহিছো আন এটা দিশলৈ, সেইটো হৈছে যে নারী আৰু সৃষ্টি হয়, এই দুটাৰ মাজত আপোনাৰ উতপ্ৰোত সম্পৰ্ক এটা আছে, নিশ্চয় নারী আৰু সৃষ্টি, প্ৰকৃতি আৰু নারীৰ মাজত।
গতিকে আমি আকৌ এবাৰ উভতি যাওঁ এই সৃষ্টিৰ ধাৰণাটোক লৈ, যে কেনেধৰণে আচলতে প্ৰতিটো জাতি জনগোষ্ঠী বা মানুহে সৃষ্টিৰ বাবে কেনেধৰণে আপোনাৰ উদ্ভাৱন হয় আৰু সৃষ্টি হওক ফুলে ফলে জাতিষ্কাৰ হওক তাৰ বাবে তেওঁলোকে সেই প্ৰণামখিনি কৰে বা আপুনি কোৱাৰ দৰে তাত অধিষ্ঠাত্ৰী দেৱতাক পূজা কৰাৰ কাৰণে আপোনাৰ ইয়াত পূজা কৰে নহয়নে? কথাষাৰ আপুনি আপুনি অকণমান যদি চুই যায়। আচ্ছা, কথাটো হ'ল মই আগতেও ক'লোঁ যিখিনি কথা যে আমাৰ যিটো সৃষ্টিৰ প্ৰক্ৰিয়া, সৃষ্টিৰ প্ৰক্ৰিয়াত সদায় মানুহে আগৰ পৰা আকৰ্ষিত হৈছিল আৰু আমি যদি সভ্যতাৰ আদিম যুগলৈ আমি যদি গুচি যাওঁ তেতিয়াও আমি দেখা পাম যে যেতিয়া মাতৃ এগৰাকীয়ে জননী, সেইকাৰণে জননী বুলি কোৱা হয়, জন্ম দিয়ে কাৰণে জননী, এতিয়া সেই জননী এগৰাকী যেতিয়া সন্তানৰ জন্ম দিয়ে সেই সন্তান জন্মৰ প্ৰক্ৰিয়াটোত পুৰুষৰ এটা সংযোগ থাকিলেও আচলতে বেছিকৈ সেই ক্ৰিয়াটোৰ লগত জড়িত হৈ থাকে নাৰী এগৰাকী, মাতৃগৰাকী। এতিয়া সেই মাতৃগৰাকীয়ে যেতিয়া সন্তানক দেখুৱাই দিব যে এইগৰাকী পিতৃ, তেতিয়াহে সন্তানে জানিব পাৰে এইগৰাকী পিতৃ। কিন্তু মাতৃৰ লগত সন্তানৰ যিটো সম্বন্ধ সেইটো বাহিৰা কোনো উপাদানে আহি বুজাই দিব নালাগে, যিটো নাৰীৰ সম্বন্ধ বুলি কোৱা হয়। এতিয়া এই যিটো সম্বন্ধ, সেই সম্বন্ধৰ পৰাই আচলতে মাতৃ পূজনৰ সৃষ্টি হ'ল, মানে মাকক পূজা কৰা, মাতৃক পূজা কৰা, আৰু সেই গৈ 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 নাৰীৰ যিটো নাৰীক পূজা কৰা সেই যিটো পৰম্পৰা আহি গ'ল। আমি যদি কামাখ্যা ধামৰ কথা লৈ আমি যদি আহোঁ, আমি কামাখ্যা ধামত দেখা পাম, আপোনালোকে নিশ্চয় জানে, চবেই জানে, অসমৰ মানুহে জানে, তাতে কুমাৰী পূজা হয়। এই কুমাৰী পূজা সেইটো নাৰী পূজাৰে, নাৰী পূজাৰে এটা অংগ অংগ হয়, এটি ভাগ। আৰু বিভিন্ন ধৰণে এই কালিকা পুৰাণেই হওক বা যোগিনী তন্ত্ৰই হওক, তাতে বিভিন্ন ধৰণে এই নাৰী পূজাৰ পূজা কৰাৰ কথা কোৱা হৈছে, যে নাৰী পূজনৰ মাধ্যমত কেনেকৈ মানুহে তাৰমানে কেনেকৈ মোক্ষ লাভৰ পথৰ ফালে আগবাঢ়ি যাব পাৰে সেই কথাখিনি কিন্তু কোৱা হৈছে। যদিও আজিৰ যুগত বহুতেই ক'ব খোজে যে নাৰী হ'ল পুৰুষৰ মানে অধোগতিৰ কাৰণ, কিন্তু আচলতে এইটো এইটো সম্পূৰ্ণভাৱে এটা অসত্য কথা, অসত্য ধাৰণা, পুৰুষতান্ত্ৰিক সমাজৰ এটা মানে অসত্য ধাৰণাৰ প্ৰতিফলন হ'ল এই মতামত। আমি যদি আমাৰ ভাৰতীয় ইতিহাস আমি যদি চালি জাৰি চাওঁ তেতিয়াহ'লে আমি দেখা পাম যে আমাৰ ইতিহাসৰ বা আমাৰ সভ্যতাৰ আদিম যুগৰ পৰা এই সৃষ্টিৰ মূল হিচাপে নাৰীক কেন্দ্ৰ কৰি পেলাই পূজা পাৰ্বণ বিশ্বাস আদি শ্ৰদ্ধা জ্ঞাপন আদি আমাৰ গ্ৰহণ কৰা হৈছে। আৰু সেইকাৰণে নাৰীৰ লগত সৃষ্টিৰ ওতঃপ্ৰোত সম্বন্ধ থকা কাৰণে ভূমিকো, ভূমিদেৱী বসুমতী, আমি বিষ্ণুৰ পত্নী বুলি কওঁ, আৰু সেই বৰাহৰূপী ভগৱান বিষ্ণু আৰু বসুমতীৰ মিলনৰ ফলতে নৰকৰ উৎপত্তি হৈছিল, যি নৰক হ'ল আমাৰ অসমৰ প্ৰথম শাসক বুলি কোৱা হৈছে ইতিহাসত। এতিয়া এই বসুমতী, বসুমতীৰ লগত নাৰীৰ এটা সামঞ্জস্য আনি লোৱা হৈছে। নাৰীয়ে যেনেকৈ সন্তান উৎপাদন কৰে, বসুমতীয়ে শস্য উৎপাদন কৰে। আৰু বেদত, বেদত ভূমি সূক্ত বুলি এটা সূক্ত আছে, তাতে সম্পূৰ্ণভাৱে পৃথিৱীৰ এই যিবোৰ ক্ষমতা, পৃথিৱীৰ উৎপাদন ক্ষমতা, আমি যে পৃথিৱীৰ সন্তান, সেই কথাবোৰ তাতে কিন্তু কোৱা হৈছে। সেই বৈদিক যুগতেই ভূমিক মানে পৃথিৱীক জননী হিচাপে কল্পনা কৰি জননীৰ আৰাধনা কৰা হৈছে, আৰু তাতে কোৱা হৈছে যে আমি আমাৰ প্ৰয়োজনৰ কাৰণে যে ভূমি খনন কৰিছোঁ, যে ভূমি দেৱীয়ে যাতে আমাৰ পাপ নলয় আৰু আমি যাতে কেৱল আমাৰ প্ৰয়োজনীয়খিনিয়ে খনন কৰোঁ, তাতকৈ বেছি যাতে আমি ভূমি দেৱীক যাতে আঘাত নকৰোঁ, সেইবোৰ কথা তাতে বেদতেই ভূমি সূক্তত খুব ধুনীয়াকৈ স্পষ্টকৈ কোৱা হৈছে। এতিয়া এই ভূমি বসুমতী আমাৰ মাতৃসদৃশ, কাৰণ মাতৃয়ে যেনেকৈ মাতৃদুগ্ধ আদি দি পেলাই সন্তানৰ পালন কৰে, সেইদৰে বসুমতী ধৰিত্ৰীয়ে আমাক শস্য প্ৰদান কৰি আমাৰ খাদ্য যোগান ধৰে, আমাক মানে ডাঙৰ হোৱাত সহায় কৰে, আমাৰ জীৱন জীৱন মানে বাচি থকাৰ যিখিনি সমল সেইখিনি আমাক দিয়ে। গতিকে নাৰীৰ
শরীরৰ পৰা সন্তানৰ উৎপত্তি, নারীৰ স্তন্যপানেৰে জননীৰ স্তন্যপানেৰে সন্তানৰ বিকাশ প্ৰাপ্তিৰ লগত ধৰিত্ৰীৰ বুকত বুকুত শস্য উৎপাদন আৰু সেই শস্য ভোগ কৰি মানুহৰ বা প্ৰাণীসকলৰ জীৱন ধাৰণ, এই দুটা কাৰ্যৰ মাজত এটা নিবিড় সম্বন্ধৰ কথা স্বীকাৰ কৰিহে আচলতে এই নাৰী পূজন বা সৃষ্টি কাৰ্যৰ যিটো প্ৰতীকী পূজা পাৰ্বণ সেই কথাটো অনা হৈছে আৰু তাৰেই প্ৰতিচ্ছবি আমি অম্বুবাচীত বিচাৰি পাওঁ। শ্ৰোতাসকলে ইমান পৰে বাইদেৱে কেনেধৰণে কথাখিনি ব্যাখ্যা কৰিছে সেই বিষয়ে বোধকৰি আপোনালোক অৱগত হৈছে আৰু সঁচাকৈ এনেধৰণে আমি যদিহে এনেবোৰ দৃষ্টিভংগীৰে আমি কথাবোৰ আলোচনা কৰিবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে সিয়ে আমাক আৰু আগবাঢ়ি যোৱাৰ অধ্যয়নৰ ফালে আমাক লৈ যাব পাৰে আমি আগবাঢ়ি যোৱাৰ পথ বিচাৰি পাম। এষাৰ কথা মনলৈ আহিছে যে মদ মানে যোগ সিদ্ধিৰ প্ৰক্ৰিয়া বুলি ধৰা হৈছে। এতিয়া বাইদেউ এই বিষয়ত আপুনি আলোচনা কৰিব নেকি? আচ্ছা, মই অলপমান কওঁ এই বিষয়ে। আচলতে এই যিটো পঞ্চমকাৰৰ মাজেদি যি যোগ সিদ্ধি সেইটো হ'ল এটা তান্ত্রিক এটা মতবাদ, এটা পরম্পরা। সেই তান্ত্রিক পরম্পরাটুত কিন্তু আমি আকো বৈষ্ণব পরম্পরা লগত আমি মিলাব নোৱাৰো। আসলতে এই যে কামাখ্যা ধামৰ এটা অনির্বচনীয় এটা আকর্ষণ আছে, সেইটো হল ইয়াতে যদিও ইয়াতে শৈব বা শাক্ত মতটো প্রধানভাবে ইয়াতে প্রতিফলিত হৈছে, কিন্তু ইয়াতে বিষ্ণুৰ যিটো ধারা, বৈষ্ণব ভক্তিৰ যিটো ধারা, তারও কিন্তু এটা মিশ্রিত রূপ আমি ইয়াতে দেখিবলৈ পাও। কারণ এই যে যিটো পৌরাণিক কাহিনী নরকৰ উৎপত্তি, এই নরকৰ উৎপত্তি হল বরাহ আৰু বসুমতীৰ মিলনৰ ফলত নরকৰ উৎপত্তি। এতিয়া বরাহ হল অবতার, বিষ্ণুৰ অবতাৰ, গতিকে সেইফালৰ পৰা আমি বৈষ্ণৱ মতবাদৰো এটা প্ৰতিফলন ইয়াতে দেখিবলৈ পাওঁ। আৰু এই যিটো পঞ্চমকাৰ, সেই পঞ্চমকাৰৰ দ্বাৰা যোগ সিদ্ধি হোৱাটো একদম সম্পূৰ্ণভাৱে শাক্ত ধৰ্মৰ বা তন্ত্ৰ মতবাদৰ এটা মানে পৰম্পৰা বুলি আমি ধৰি ল'ব লাগিব। আৰু সেইটো কিন্তু সবেই স্বীকাৰ নকৰে। যেনেকৈ বিভিন্ন ধৰণৰ, আমি শ্ৰীৰামকৃষ্ণৰ ভাষাৰে ক'ব গ'লে যত মত তত পথ বুলি কোৱা হৈছে, যে বিভিন্ন মতবাদৰ কাৰণে বিভিন্ন পথ নিৰ্মাণ কৰি দিয়া হৈছে। গতিকে এইটো এটা শাক্ত বা তান্ত্ৰিক পূজা অৰ্চনাৰ এটা অংগ এই পঞ্চমকা। এইটো যে সবেই স্বীকাৰ কৰে সেইটো নহয়, সেইটো এটা বিশেষ সম্প্ৰদায় স্বীকাৰ কৰে। আৰু যিহেতু কামাখ্যা শক্তিপীঠ শাক্ত মত বা তান্ত্ৰিক পীঠৰ ভিতৰত পৰে, গতিকে এই ধৰণৰ যিটো পৰম্পৰা বা বিশ্বাস এইটো ইয়াতে প্ৰচলিত আছে। এটা সম্প্ৰদায়ে সেইটোক সম্পূৰ্ণভাৱে বিশ্বাস কৰে আৰু সেইমতে ইয়াতে ধৰ্মীয় বিশ্বাস মতে ইয়াতে পূজা পাৰ্বণ কৰে। আৰু এইটো যে কেৱল অসমৰ মানুহেই কৰে সেইটো নহয়, গোটেই পৃথিৱীৰ শাক্ত সম্প্ৰদায় বা তান্ত্ৰিক সম্প্ৰদায়ৰ মানুহৰ ওচৰত এইটো এটা ডাঙৰ মানে এটা বিশেষ যোগ সিদ্ধিৰ স্থল, কাৰণ ইয়াতে এইদৰে পূজা অৰ্চনা কৰা হয়। গতিকে কামাখ্যা ধামৰ এই পঞ্চমকাৰ বিষয়ক পূজা অৰ্চনা এইটো কেৱল অসমত নহয়, এইটো গোটেই বিশ্বতে এইটো বিখ্যাত। এই কথাখিনি মানে এইটো বেলেগ সম্প্ৰদায়ে নামানিলেও এই সম্প্ৰদায়ৰ, এই শাক্ত বা তান্ত্ৰিক সম্প্ৰদায়ৰ ওচৰত এইটো এটা ডাঙৰ এটা মানে যোগ সিদ্ধিৰ উপায়, আৰু এইটো সবেই কৰিব নোৱাৰে। এইটোৰ বিভিন্ন পথ, প্ৰাথমিক যিবিলাক স্তৰ সেইবিলাক স্তৰ পাৰ কৰিয়েই যাব পাৰে। ইয়াতে জাষ্ট এটা কথা মোৰ মনত পৰিছে, যদিও মানে একদম প্ৰত্যক্ষভাৱে বিষয়টোৰ লগত জড়িত নহয়, কিন্তু মই কৈছোঁ, যিটো ৰাসলীলা, আমি যিটো ভাগৱত পুৰাণৰ ৰাসলীলা পাওঁ, সেই ৰাসলীলাটোৰ যিটো বহিৰাৰ্থ, সেই বাহ্যিক অৰ্থটো কেনেকুৱা, যে তাতে ৰাসলীলাত কৃষ্ণৰ লগত গোপীসকলৰ দৈহিক মিলন হয়। বহুতে এইটোক অশ্লীল বুলি ক'ব খোজে, ঠিক নহয়, ভাল নহয়, সমাজৰ কাৰণে উপযোগী নহয়। কিন্তু আমি যদি ভাগৱতৰ দাৰ্শনিক তত্ত্ব যদি আলোচনা কৰোঁ, তেতিয়াহ'লে আমি দেখা পাম যে আচলতে এই ৰাসলীলাটো কি, আচলতে ৰাসলীলাত গোপিনীসকল হ'ল জীৱাত্মাৰ প্ৰতীক,
আৰু কৃষ্ণ ইয়াতে পৰমাত্মাৰ প্ৰতি। গতিকে জীৱাত্মা আৰু জীৱাত্মা হ'ল পৰমাত্মাৰে অংশ, কিন্তু যেতিয়া জীৱাত্মাবোৰ পৰমাত্মাৰ পৰা আঁতৰি আহে তেতিয়া সংসাৰৰ দুখৰ মাজত পৰি হাহাকাৰ কৰে, পৰমাত্মাৰ লগত মিলনৰ বাবে হাহাকাৰ কৰে। আৰু সেই হাহাকাৰ কৰাৰ পিছত যেতিয়া পৰমাত্মাক পায় তেতিয়া এই জীৱাত্মাবোৰে পৰমাত্মাত লীন হৈ যায়। সেইটো আচলতে এটা দাৰ্শনিক প্ৰক্ৰিয়া। ঠিক সেইদৰে এই যে পঞ্চমকাৰ, এই পঞ্চমকাৰটো আমাৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে ইমান বেছি বুদ্ধিগ্ৰাহ্য নহয়। আমি এইটোক আমাৰ মানে স্থূল বুদ্ধিৰে আমি যদি বিচাৰ কৰোঁ তেতিয়াহ'লে ঠিক নহ'ব। আমি সেই তান্ত্ৰিক দৃষ্টিৰে, তন্ত্ৰৰ যিটো অধ্যয়নেৰে বা শাক্ত মতেৰে গৈ সেই যি দাৰ্শনিক তত্ত্বখিনি যদি আমি উলিয়াব পাৰোঁ তেতিয়াহ'লেহে আমি এই যোগসিদ্ধিৰ উপায়ৰ বিষয়ে আমি আলোচনা কৰিব পাৰিম। আমাৰ স্থূল বুদ্ধিৰে সেই বিষয়ে আলোচনা কৰাটো ঠিক নহ'ব, ভুল হ'ব বুলি মই ভাবোঁ। বাইদেউ খুব সুন্দৰকৈ কথাখিনি আকৌ ক'লে আৰু মোৰ মনলৈ অহা কথাখিনি এনেধৰণৰ যে সঁচাকৈয়ে যে শাক্ত দৰ্শনত বিশ্বাসীসকলৰ এটা মতবাদ বা তেওঁলোকৰ মুখ্য প্ৰাপ্তিৰ এটা বিশ্বাস হ'ল পঞ্চমকাৰ। এতিয়া এই পঞ্চমকাৰৰ বিষয়ে আপুনি কোৱাৰ দৰে যদিহে আমি বাহ্যিক দৃষ্টিৰে খুব স্থূল যদি আলোচনা কৰোঁ তেতিয়াহ'লে নহ'ব। তেওঁলোকৰ ঠাইত থিয় হৈ তেওঁলোকৰ দৃষ্টিৰে যিটো দাৰ্শনিক তত্ত্ব আছে সেইটোৰে বিশ্লেষণ কৰিব লাগিব। আৰু আপুনি কোৱাৰ দৰে ৰামকৃষ্ণ পৰমহংস কৈ কৈছিলে যে বিভিন্ন জনৰ বিভিন্ন ধৰণৰ চিন্তাধাৰা থাকিব পাৰে, বিভিন্ন জনে বিভিন্ন বস্তু বিভিন্ন ধৰণে আলোচনা কৰিব পাৰে। বাইদেউৰ কথাখিনি এই বিষয়ত আমাৰ শ্ৰোতাসকলক বোধ কৰোঁ কিছু পৰিমাণে স্পষ্ট কৰি দিছে। এতিয়া অম্বুবাচীৰ সৈতে, অম্বুবাচী এই বিষয়টোৰ সৈতে সংলগ্ন এনে আৰু কোনবোৰ কথা আমি চুই গ'লে আমাৰ শ্ৰোতাসকল উপকৃত হ'ব বুলি বাইদেউ ভাবে বাৰু? আচ্ছা, এইখিনিতে আমাৰ এটা কথা মনত ৰাখিব লাগিব, যিটো অংগবস্ত্ৰৰ কথা আছে, অংগবস্ত্ৰৰ কথা অত্যন্ত গুৰুত্বপূৰ্ণ কথা যে এইখিনি সময়ত অংগবস্ত্ৰ গ্ৰহণ কৰাৰ কাৰণে ভক্তসকলৰ ভিৰ হয়। আমিতো জানো যে যিহেতু অম্বুবাচীৰ সময়ত আমাৰ দেৱী ভগৱতী ৰজস্বলা হয় বুলি বিশ্বাস কৰা হয়, সেই সময়খিনিত মন্দিৰৰ দুৱাৰ ভক্তৰ বাবে বন্ধ থাকে। সেইখিনি সময়ত যে অসমত বিভিন্ন মঠ মন্দিৰো বন্ধ কৰি দিয়া হয় ভক্তৰ বাবে, আৰু পূজা অৰ্চনা বন্ধ থাকে বা বিভিন্ন কাম কাজ, আমি হাল বোৱা, কৃষি, খেতি, এই বীজ বপন ইত্যাদি কাম আমি বন্ধ ৰাখোঁ। আৰু বহু ঘৰত এনেকুৱা বিশ্বাস আছে যে সেই সময়ত যিটো মানে ৰান্ধা নহয়, ৰান্ধি খোৱা ফল মূল খোৱা হয়, ফলাহাৰ কৰা হয় বা আগতে ৰান্ধি থোৱা, যেনেকৈ ৰান্ধি মানে কি আগতে তৈয়াৰ কৰা, প্ৰস্তুত কৰা মুড়ি বা আখৈ জাতীয় পদাৰ্থ খাই সেইকেইদিন পাৰ কৰা হয়, পাকঘৰত যোৱা নহয়, মানে জুই জ্বলোৱা নহয়, এনেকুৱা ধৰণৰ বিশ্বাস আছে। এই বিভিন্ন বিশ্বাসৰ লগত আৰু এটা বিশ্বাস হ'ল এই অংগবস্ত্ৰ বা ৰক্তবস্ত্ৰৰ কথা। এই মন্দিৰ বন্ধ হোৱাৰ আগত, অৰ্থাৎ অম্বুবাচী যিটো প্ৰবৃত্তি আৰু অম্বুবাচী নিবৃত্তি বুলি কোৱা হয়, যেতিয়া অম্বুবাচী আৰম্ভ হয় তেতিয়া অম্বুবাচী প্ৰবৃত্তি আৰু যেতিয়া অম্বুবাচী শেষ হয় অম্বুবাচীৰ নিবৃত্তি বুলি কোৱা হয়। এতিয়া প্ৰবৃত্তিৰ আগত, অম্বুবাচী আৰম্ভ হোৱাৰ আগত যিটো যোনি পীঠ আছে, আমিতো জানো কামাখ্যা দেৱীৰ মূৰ্তি নাই। কামাখ্যা দেৱীৰ মন্দিৰত গ'লে নিশ্চয় শ্ৰোতাবন্ধুসকলৰ অধিকাংশই গৈছে, তাতে গ'লে দেখা পোৱা যাব তাতে এটা শিলাখণ্ড আছে আৰু সেই শিলাখণ্ডত যোনিৰ আকৃতি দি পেলাই তাতে পূজা অৰ্চনা কৰা হয়। দিয়া আছে কিমানখিনি হ'ব শিলাখণ্ডৰ কিমান আকৃতি হয় দিয়া আছে, একদম ধুনীয়াকে তাতে দিয়া আছে। এতিয়া কালিকা পুৰাণতো দিয়া আছে, যোগিনীতন্ত্ৰতো আছে। এতিয়া কথা হ'ল সেই অম্বুবাচী প্ৰবৃত্তিৰ আগতে তাতে এটা ৰঙা কাপোৰ দিয়া হয়। কিছুমানে কয় যে বগা কাপোৰ দিয়া হয় সেইটো অম্বুবাচীৰ সময়ত ৰঙা হৈ যায়, ৰঙা হৈ যায়। কিন্তু এতিয়া মানুহে ধাৰণা কৰে যে অম্বুবাচী প্ৰবৃত্তিৰ আগত তাতে কাপোৰ দিয়া হয়, সেই কাপোৰটো যেতিয়া অম্বুবাচী নিবৃত্ত হয় সেই কাপোৰৰ টুকুৰা লৈ অনা হয় আৰু সেইটো তেতিয়া ৰঙা দেখিবলৈ পোৱা যায়, ৰঙা হোৱা, আৰু সেই ৰঙা কাপোৰৰ টুকুৰাবোৰ
ভক্তৰ মাজত দিয়া হয়। আৰু এনেকুৱা এটা বিশ্বাস আছে যে সেই ৰঙা কাপোৰৰ টুকুৰা যদি কোনোবাই লগত ৰাখে তেতিয়াহ'লে যিকোনো ধৰণৰ মনোকামনা সেই মনোকামনা পূৰ্ণ হয়, পৰা মুক্তি পায়। তাৰপিছত সন্তানহীন দম্পতীয়ে সন্তান লাভ কৰে, তাৰপিছত সন্তানৰ উন্নতিৰ বাবে মাক দেউতাকে যদি পিতৃ মাতৃয়ে যদি কামনা কৰে সেই কামনা সফল হয়, বা বিভিন্ন ধৰণৰ ৰোগমুক্তিৰ কাৰণ হয়। গতিকে আমি কামাখ্যা মন্দিৰত এই মেলাৰ লগত সংযুক্ত এই পৰম্পৰাটো দেখিবলৈ পাওঁ যে প্ৰত্যেক বছৰ গোটেই ভাৰতবৰ্ষৰ পৰা, কিছু ক্ষেত্ৰত ভাৰতবৰ্ষৰ বাহিৰৰ পৰাও ভক্তসকল আহে। সেই ভক্তসকলে ৰখি থাকে কেতিয়া অম্বুবাচী নিবৃত্তি হ'ব। অম্বুবাচী নিবৃত্তিৰ পিছত কিছু ধৰ্মীয় পৰম্পৰা থাকে, সেই যোনিপীঠ পৰিষ্কাৰ কৰা হয়, বিভিন্ন মন্ত্ৰ উচ্চাৰণেৰে স্নানাদি কাৰ্য কৰোৱা হয়, অনুলেপন কৰা হয়। অনুলেপনৰ পিছত, শুদ্ধি হোৱাৰ পিছত, ঠিক যেনেকৈ ঋতুমতী নাৰীয়ে স্নানাদিৰ পিছত শুদ্ধ হৈ বাহিৰত আহে, ঠিক একেদৰে সেই নিয়ম অনুসৰি যোনিপীঠক শুদ্ধি কৰা হয়। শুদ্ধি কৰাৰ পিছত সেই যিটো ৰক্তবস্ত্ৰ, যাক অংগবস্ত্ৰ বুলি কোৱা হয়, সেই অংগবস্ত্ৰ বাহিৰত অনা হয়, মন্দিৰ খুলি দিয়া হয়। মাতৃ কামাখ্যা দেৱীৰ দৰ্শনৰ বাবে ভক্তসকল সমবেত হয়, আৰু সেই সমবেত ভক্তৰ ওচৰত এই যিটো ৰক্তবস্ত্ৰ বা অংগবস্ত্ৰ দিয়া হয়, বিতৰণ কৰা হয়। চবেই যে পাব এইটো নহয়, সৌভাগ্য থাকিলেহে পোৱা যায়। বা কিছুমান ক্ষেত্ৰত কাৰোবাৰ পাণ্ডা থাকে, আমি জানো যে বংশৰ পাণ্ডা ৰখা হয়, বংশ পৰম্পৰাক্ৰমে সেই পাণ্ডাৰো বংশ পৰম্পৰাক্ৰমে এজনৰ পিছত এজন এনেকৈ সেই বংশৰ লগত জড়িত হৈ থাকে। গতিকে তেনেকুৱা পাণ্ডাসকলে এই ৰক্তবস্ত্ৰ ৰাখি দিয়ে, সেই নিজৰ নিজৰ যি যি যিসকল ভক্ত আছে তেওঁলোকক দিয়াৰ ব্যৱস্থা কৰে। আৰু সেই অংগবস্ত্ৰ বা সেই ৰক্তবস্ত্ৰ পোৱাটো মানে অতি সৌভাগ্যৰ বিষয় বুলি মানুহে ভাবে। সেইটো যদি কোনোবাই ৰাখিব পাৰে তেতিয়াহ'লে নিজৰ সকলো বাধা বিঘিনি নষ্ট হ'ব বা বাধা বিঘিনি গুচি যাব, উত্তৰোত্তৰ বৃদ্ধি হ'ব বুলি ভাবি ভক্তই আকৌ নিজৰ কামত গুচি যাব পাৰে। খুবেই ভাল লগা কথা এইখিনি। আমি বিশ্বাস কৰোঁ মনে প্ৰাণে যে আমাৰ শ্ৰোতাসকলে অন্ততঃ এই আলোচনাখিনি শুনাৰ পিছত তেওঁলোকে অম্বুবাচীৰ বিষয়ে থকা তেওঁলোকৰ ধাৰণা আৰু বেছি প্ৰসাৰিত হ'ব বুলি বিশ্বাস কৰোঁ। বাইদেউ, আপোনাক ধন্যবাদ জনাইছোঁ, কিয়নো ইমান সুন্দৰকৈ কথাখিনি ক'লে। আমাৰ পূৰ্বতে কোৱাৰ দৰে যে হিন্দু ধৰ্মৰ শাক্ত সম্প্ৰদায় তেওঁলোকৰ বাবে যি 51খন শক্তিপীঠ আছে, এই 51খন শক্তিপীঠৰ অন্যতম শ্ৰেষ্ঠ বা শক্তিশালী শক্তিপীঠখন হ'ল কামাখ্যা, নীলাচলত অৱস্থিত। আৰু প্ৰতি বছৰে অম্বুবাচী মেলা হয় তাতে, আৰু অম্বুবাচী বিষয়টোক লৈ আমি আলোচনাৰ পাতনি মেলিছিলোঁ। আৰু এই আলোচনাৰ সময়ছোৱাত এই বিষয়টোক লৈ কেনেধৰণে আমাৰ দুগৰাকী বিশিষ্ট পণ্ডিতে তেওঁলোকে আধুনিক আলোচনাৰ বাট কাটিছিলে, তাক ঐতিহাসিক পটভূমিও আনিছিলে, এইবোৰ বিষয়ে আপোনাৰ উল্লেখ কৰা হ'ল, নাইবা আপুনি খুব সুন্দৰকৈ সাৱলীলভাৱে অম্বুবাচীৰ সৈতে জড়িত যি দাৰ্শনিক বা তাত্ত্বিক কথা সেইখিনিও উল্লেখ কৰিলে। আৰু সেইবাবে আপোনাক বহুত ধন্যবাদ জনাইছোঁ বাইদেউ, আৰু আমাৰ অনুষ্ঠান ইমানতে সামৰণি পেলাইছোঁ। ধন্যবাদ, ময়ো এই অনুষ্ঠানত আহিব পাৰি সৌভাগ্য, নিজৰে সৌভাগ্য এইটো বুলি মই ভাবিছোঁ। আৰু যদি মোৰ কথা শুনি শ্ৰোতা বন্ধুসকলৰ কিবা উপকাৰ হয় তেতিয়াহ'লে আজিৰ আমাৰ এই আলোচনাখিনি সাৰ্থক হোৱা বুলি মই ভাবিম। নমস্কাৰ বাইদেউ, বহুত ধন্যবাদ, নমস্কাৰ।